Hello everyone, welcome to eKuhipath. So আজি আমি এটা নতুন সিরিজ লৈ আহিছো যত আমি every day 5 days a week from Monday to Friday আমি সলভ কৰিম Laxmikantor MCQs আৰু আমি যেতিয়া এই MCQs সলভ কৰিম তেতিয়া আমি এই MCQs chapter wise সলভ কৰিম so আজি আমাৰ ফাৰ্স্ট ক্লাস যেহেতু আজি আমি chapter 2 পৰা স্টাৰ্ট কৰিম chapter 1 ৰ পৰা কিয় স্টাৰ্ট কৰা নাই because chapter 1 relates maximum to history so যেহেতু আমি ডাইৰেক্ট polity পৰা স্টাৰ্ট কৰিম so হেকাৰণে মই chapter 2 আজি ফাৰ্স্ট লৈছো after that 2 3 4 তেনেকে গৈ থাকিম আৰু কিছুমান chapters যোনবিলাক অলপ বেছি ইম্পৰ্টেন্ট হয় যেনেকৈ ধৰি লওক ফান্ডামেন্টাল ৰাইটস তাৰ ওপৰত মই 5 to 6 ক্লাसेस লম 5 to 6 ক্লাसेसটো MCQs কৰাম যাতে এটা holistic development develop হয় আপোনালোকৰ আৰু এই যোনখিনি মই কোৱেশ্চনস কৰাম these are directly from the Laxmikant book so আপোনালোকে যদি Laxmikant খন পঢ়িছে নিশ্চয়টো পঢ়িছেই সাগে কাৰণ পলিটিৰ পৰা nearly 20 to 25 questions আহি আছে every year in APSC and UPSC so যাতে আপোনাৰ প্ৰিপাৰেচনটো বেছি স্ট্ৰিমলাইন হওক আৰু যাতে আপুনি ভালকে ৰিভাইজ কৰিব পাৰে তেতিয়া আপুনি এই ভিডিওটো চাব পাৰে এই ভিডিওটোত মই chapter wise গুটেইখিনি 10টা MCQs every day মই কৰাম from Monday to Friday আৰু তাই সেইখিনি কৰিয়ে আপোনালোকে ধুনিয়াকে আপোনাৰ Laxmikantor কিমান ৰিভিজন হৈছে গুটেইখিনি ধুনিয়াকে পঢ়ি লব পাৰে so that's all so now let's jump straight into the lecture আৰু আজি যেহেতু আমাৰ ফাৰ্স্ট লেকচাৰ যোনটো আমি আজি ফাৰ্স্ট টপিক কৰিবলৈ গৈ আছো that is making of the Indian Constitution এটো হৈছে chapter 2 Chapter 2 of Laxmikant আজি আমাৰ ফাৰ্স্ট ক্লাস যেহেতু আমি chapter 2 পৰা স্টাৰ্ট কৰিম সো এয়া হৈছে কথাটো আৰু এইখিনিতে মই এটা কথা ক'বলৈ বিচাৰিছো যে আপোনাক যদি এই PDF টো দৰকাৰ হয় then you can download it from my Telegram channel মোৰ Telegram channelৰ লিংক হৈছে study with Amlan so আপোনালোকে যদি গৈ পেলাই Telegramত study with Amlan search কৰে then you will get a link to my channel আৰু আপোনালোকে এই চেনেলৰ পৰাই এই গুটেখিনি PDF আপোনালোকে ডাউনলোড কৰিব পাৰে সো আপোনালোকে এইখিনি ডাউনলোড কৰি পেলাই আপোনালোকে ধুনিয়াকে পিছত ৰিভাইজও কৰিব পাৰে এই পাৰ্টিকুলাৰ Telegramত মই আনসলভড PDFs বিলাক দিম বা সলভ PDFs দিম যদি আপোনালোকে বিচাৰে সো আপোনালোকে কমেন্ট সেকশনত মোক লিখি পেলাই জনাব যে আপোনালোকক সলভ PDFs লাগে নে আনসলভড PDFs লাগে মই প্ৰথমতে আনসলভড খিনি আপলোড দিম আৰু যদি আপোনালোকক লাগে আপুনি সলভ খিনিও খুজিব পাৰে so that being said we will now jump straight into the lecture মই lecture start কৰাৰ আগতে আপোনাক কথা এটা কৈছো যে প্ৰথমতে মই যেতিয়া কোৱেশ্চন এটা দেখাও for example এনেকৈ যেতিয়া কোৱেশ্চন এটা দেখাও আপোনাক I'll pause for around 2 to 3 seconds এই পজ খিনিত আপোনালোকে ভিডিওটো পজ কৰি পেলাই আপোনালোকে ধুনিয়াকৈ এনসাৰটো কোৱেশ্চনটো পঢ়ি লব কোৱেশ্চনটো পঢ়ি পেলাই আপোনালোকে নিজে এই পাৰ্টিকুলাৰ গুটে কোৱেশ্চনটো সলভ কৰিবলৈ চেষ্টা কৰিব আৰু যদি সলভ কৰিব পাৰিছে তেন্তে মোৰ সলিউশনৰ লগত মিলাই চাব আৰু যদি নাই পাৰা তেতিয়াটো এনি ডে আপোনাৰ মইটো বুজামে আপোনাৰ নলেজ বেস ডেভেলপ হ'ব সো হিয়া হৈছে গুটেখিনি কথা নাও উইদাউট ফাৰ্দাৰ ado let's jump straight into the lecture so আমাৰ যোনটো ফাৰ্স্ট কোৱেশ্চন এই ফাৰ্স্ট কোৱেশ্চনটো হৈছে about the Constituent Assembly so আমাৰ ফাৰ্স্ট কোৱেশ্চনত Constituent Assemblyৰ কথা কিছুমান খুদা হৈছে so কি খুদা কৈছে ইয়াত কৈছে consider the following statements regarding মলা পিনৰ সাইজটো অলপ বহাই লৈছো Yes, consider the following statements regarding Constituent Assembly. Yat চাৰিটা statement দিয়া গৈছে আৰু তাৰ পিছত খুদি গৈছে কোনটো statementটো correct. So এই চাৰিটা statementot composition of Constituent Assembly কথা খুদা গৈছে. So I'll take a pause of around 2 to 3 seconds. ঠিক আছে so এতিয়া আমি কোৱেশ্চনটো চাও প্ৰথমটো কৈছে the representatives were to be elected from the four constituents Hindu Muslim Sikh and Christian মানে ইয়াত কৈছে যে Constituent Assembly যোনখিনি representatives আছিল সেইখিনি বলে এই চাৰিটা কমিউনিটিৰ পৰা হৈছে হিন্দু মুসলিম শিখ আৰু খ্ৰীষ্টিয়ান বাট দিস ইজ ৰং কিয় ৰং কাৰণ আমাৰ যোনটো কনস্টিটিউয়েন্ট এসেম্বলি সেই কনস্টিটিউয়েন্ট এসেম্বলিত খ্ৰীষ্টিয়ান সকলৰ কথা কোৱা হোৱা নাছিলে কাৰ সকলৰ কথা কোৱা হোৱা নাছিলে খ্ৰীষ্টিয়ান সকলৰ কথা কোৱা নাছিলে খালি হিন্দু মুসলিম শিখৰে কথা কোৱা হৈছিলে সো এই কাৰণে ফাৰ্স্ট স্টেটমেন্ট ইজ ৰং এটা নেক্সট স্টেটমেন্ট চাও দ্য চেয়াৰম্যান অফ ইউনিয়ন কনস্টিটিউয়েন্ট কমিটি was Sardar Vallabhbhai Patel আৰু এটো যদি চাও এটো স্টেটমেন্টটো ৰং কিয় কাৰণ এই ইউনিয়ন কনস্টিটিউয়েন্ট কমিটি যোনটো আছিল এই ইউনিয়ন কনস্টিটিউয়েন্ট কমিটিৰ চেয়াৰম্যান কোন আছিল জৱাহৰলাল নেহৰু সো এতিয়া এই স্লাইডটো যেতিয়া আমাৰ এই কোৱেশ্চনটো সলভ কৰা হ'ব তাৰ পিছত মই যিমান কিটা মেইন কমিটিজ আছিল গুটে গিটাৰ চেয়াৰম্যান আৰু মেইন কমিটি গিটাৰ গুটে গিটাৰ নাম পঢ়াই দিম সো আপোনালোকে হেতু কাৰণে একো টেনচন লবলৈ দৰকাৰ নাই বাট আমি যদি Laxmikant চাও তেতিয়া আমি দেখিম যে এই ইউনিয়ন কনস্টিটিউয়েন্ট কমিটি যোনটো হেতুৰ চেয়াৰম্যান জৱাহৰলাল নেহৰু বুলি লিখা আছে সো দিস ইজ ৰং নেক্সট আছে টোটাল স্ট্ৰেংথ অফ কনস্টিটিউয়েন্ট এসেম্বলি was 389 and this is correct Constituent Assembly যোনটো তাৰ strength 389 এ আছিল আৰু এই 389 ৰ পৰা দুটা পাৰ্টত এই 389 ৰিপ্ৰেজেন্টেটিভস ডিভাইড কৰা হৈছিল এটা হৈছে 296 ৰিপ্ৰেজেন্টেটিভস আৰু এই 296 ৰিপ্ৰেজেন্টেটিভস belonged to British Indian territories British Indiaৰ যোনখিনি টেৰিটৰি সেইখিনিৰ আছিল 296 টা ৰিপ্ৰেজেন্টেটিভস আৰু 93 টা ৰিপ্ৰেজেন্টেটিভস আছিল
princely stateৰ পৰা princely states so a statement hoise correct next statement hoise statement 4 the drafting committee under the chairmanship of BR Ambedkar consisted of 8 members but this is wrong kyo wrong karon এই যে 8 মেম্বাৰস বুলি কৈছে এই 8 মেম্বাৰস নহয় যোনটো আমাৰ ড্ৰাফটিং কমিটি আছিল সেই কমিটিত আছিল কেটা মেম্বাৰ 7 মেম্বাৰস দেই কেটা মেম্বাৰ আছিল 7 মেম্বাৰস ইয়াত 8 লিখিছে সেই কাৰণে এটো ৰং সো সেই কাৰণে আমি এই গুটে কোৱেশ্চনটো সলভ কৰি দেখিলো যে খালি এটাই কাৰেক্ট যোনটো হৈছে 3 সো ইয়াত যেটো হুইচ অফ দা ফলোইং আৰ কাৰেক্ট বুলি কৈছে সো ইট উইল বি সি 3 অনলি সো আমাৰ ধুনিয়াকে এটো কোৱেশ্চন সলভ হৈ গল এতিয়া মই আপোনালোকক কৈছিলো যে মই আমাৰ কনস্টিটিউশনত যিমান কেইটা মেইন কমিটিজ আছিল গুটে গিটাৰ কমিটিৰ নাম আৰু তাৰ চেয়াৰপাৰসনৰ গুটে কেইজনৰ কথা মই কম বুলি সো হেতুৱে এতিয়া মই ধুনিয়াকে ইয়াত লিখি যাম এটো বহুত ইম্পৰ্টেন্ট হয় আগতে UPSC ত আহিছিলে সো APSC ত আহিব পাৰে সো লেফট সাইডে মই কমিটিৰ নামবিলাক লিখিম আৰু ৰাইট সাইডে মই লিখিম তাৰ চেয়াৰপাৰসন জনৰ নাম চেয়াৰপাৰসন সো প্ৰথম যোনটো কমিটি হেতু হৈছে ইউনিয়ন পাৱাৰ কমিটি আৰু এই ইউনিয়ন পাৱাৰ কমিটিৰ চেয়াৰম্যান আছিল পণ্ডিত জৱাহৰলাল নেহৰু ঠিক আছে নেক্সট হৈছে ইউনিয়ন কনস্টিটিউশন কমিটি আৰু এই ইউনিয়ন কনস্টিটিউশন কমিটি যোনখন হেখনৰ চেয়াৰম্যান আছিল পণ্ডিত জৱাহৰলাল নেহৰু তাৰপিছত নেক্সট হৈছে আমাৰ প্ৰভিন্সিয়েল কনস্টিটিউশন কমিটি আৰু এই প্ৰভিন্সিয়েল কনস্টিটিউশন কমিটি খনৰ চেয়াৰম্যান আছিল বল্লভভাই পটেল নেক্সট হৈছে ড্ৰাফটিং কমিটি এটো আমি অলৰেডি চালো এই ড্ৰাফটিং কমিটিৰ চেয়াৰম্যান কোন আছিল আম্বেদকাৰ BR আম্বেদকাৰ নেক্সট হৈছে এডভাইজৰী কমিটি অন ট্ৰাইবেলছ ফান্ডামেন্টাল ৰাইটস वगैरह वगैरह আৰু ইয়াৰো চেয়াৰম্যান আছিল বল্লভভাই পটেল ঠিক আছে আৰু এটা আছিল ৰুলছ অফ প্ৰচিডিউৰ কমিটি আৰু এই ৰুলছ অফ প্ৰচিডিউৰ কমিটিৰ চেয়াৰপাৰসন কোন আছিল ৰাজেন্দ্ৰ প্ৰসাদ আৰু হৈছে ষ্টেটছ কমিটি এই ষ্টেটছ কমিটি যোনখন আছিল তাৰ চেয়াৰপাৰসন আছিল পণ্ডিত জৱাহৰলাল নেহৰু আৰু এট লাষ্ট আহিলে ষ্টেয়াৰিং কমিটি আৰু এই ষ্টেয়াৰিং কমিটিৰ চেয়াৰপাৰসন আছিল ৰাজেন্দ্ৰ প্ৰসাদ So এই কেইটা আঠটা হৈছে মেইন কমিটিজ when it comes to our constitution so মই প্ৰথমতে মোৰ নিজকে অলপমান আতৰাই দিছো যাতে আপোনালোকে গুটেখিনি ভালকে দেখি পায় so এই গুটে কেইটা হৈছে মেইন কমিটিজ ইয়াত আমি দেখিলো ইউনিয়ন পাৱাৰ কমিটিৰ চেয়াৰপাৰসন হৈছে জৱাহৰলাল নেহৰু ইউনিয়ন কনস্টিটিউশন কমিটিৰ চেয়াৰপাৰসন হৈছে জৱাহৰলাল নেহৰু প্ৰভিন্সিয়েল কনস্টিটিউশনাল কমিটিৰ চেয়াৰপাৰসন হৈছে বল্লভভাই পটেল ড্ৰাফটিং কমিটিৰ চেয়াৰপাৰসন হৈছে আম্বেদকাৰ এডভাইজৰী কমিটি অন ট্ৰাইবেলছ এণ্ড ফান্ডামেন্টাল ৰাইটছৰ চেয়াৰপাৰসন হৈছে বল্লভভাই পটেল ৰুলছ অফ প্ৰচিডিউৰ কমিটিৰ চেয়াৰপাৰসন হৈছে ৰাজেন্দ্ৰ প্ৰসাদ ষ্টেটছ কমিটিৰ চেয়াৰপাৰসন হৈছে জৱাহৰলাল নেহৰু আৰু ষ্টেয়াৰিং কমিটিৰ চেয়াৰপাৰসন হৈছে ৰাজেন্দ্ৰ প্ৰসাদ সো এয়া আমি চালো সো এতিয়া আমি নেক্সট কোৱেশ্চনটো ভালকে চাও সো ইয়াৰ যোনটো নেক্সট কোৱেশ্চন দিয়া আছে the next question কোৱা হৈছে which of the following provisions of the Constitution of India was given immediate effect from November 26 1949 so আমাৰ constitution effectত আহি গৈছিল November 26 1949 ত আৰু হেতনাখনে আমাৰ কিছুমান constitutional provision effectত আহি গৈছিল কোৱেশ্চনত সোধা গৈছে যে এই কেইটাৰ ভিতৰত কোনটো provision নো একদম startingতে আহি গৈছিল আমি যদি চাও লক্ষ্মীকান্ততো মেনশন কৰা আছে যে November 26 1949 ত citizenship তাৰপিছত হৈছে আমাৰ ইলেকশনস আৰু পাৰ্লিয়ামেন্টৰ কিছুমান প্ৰভিন্সিয়েল পাৰ্লিয়ামেন্ট আছিল তো সেই সময়ত সো প্ৰভিন্সিয়েল পাৰ্লিয়ামেন্টৰ কিছুমান প্ৰভিজনস আৰু আৰ্টিকল 5 6 7 8 9 60 এনেকে কিছুমান আৰ্টিকলস এফেক্টত আহি গৈছিল সো আমাৰ কনস্টিটিউশন যেতিয়া November 26 1949 ত যেতিয়া এফেক্টত আহি গৈছিল তেতিয়া সিটিজেনশিপ ৰিলেটেড কিছুমান প্ৰভিজন ইলেকশন ৰিলেটেড কিছুমান প্ৰভিজন প্ৰভিন্সিয়েল পাৰ্লিয়ামেন্ট কাৰণ সেই সময়তো পাৰ্লিয়ামেন্ট ফুল এফেক্টত নাছিল সো প্ৰভিন্সিয়েল পাৰ্লিয়ামেন্টৰ কিছুমান প্ৰভিজনস আৰ্টিকল 5 6 7 8 9 60 তেনেকে কিছুমান আৰ্টিকল এফেক্টত আহি গৈছিল সো ইয়াত খুদিছে যে এই চাৰিটা অপচনৰ ভিতৰত কোনটোনো একদম ষ্টাৰ্টিংতে এফেক্টত আহি গৈছে প্ৰথমত কৈছে সিটিজেনশিপ তো হয় দেখিছোৱে কাৰেক্ট ইমাৰ্জেন্সি প্ৰভিজন সো এটা ইমাৰ্জেন্সি প্ৰভিজন তেতিয়া এফেক্টত আহা নাছিল ইমাৰ্জেন্সি প্ৰভিজন 1950 হে এফেক্টত আহিছিল জানুৱাৰী 26 1950 ৰ পাছত হে ইমাৰ্জেন্সি প্ৰভিজনস বিলাক এফেক্টত আহিছিল সো এই কাৰণে এটো ৰং নেক্সট ইলেকশনো কাৰেক্ট আৰু ফেডাৰেল সিস্টেমো জানুৱাৰী 26 1950 পৰা এফেক্টত আহিছিল সো এটো ৰং সো 1 and 3 correct that makes D the correct answer কাৰণ ইয়াত correct answer খুদিছে এইটো চাই লব যে correct খুদিছে নে incorrect so that is it for this particular question now we will look into the next question so yet next questionত কৈছে
which was the procedure followed for the adoption of the Constitution of India মানে Constitution of India যে আমি adopt কৰিছিলো কি procedure follow কৰা হৈছে হেতুৱে কোৱা হৈছে প্ৰথমত কৈছে it was submitted to the people of India for ratification কৈছে মানে people of বলে Constitution খন যেতিয়া fully prepare হৈ গল তেতিয়া মানুহক দি দিলে ratify কৰিবলে but একোটো মানুহক একো ratify কৰিবলে দিয়া নাছিলে so this is wrong next it was submitted to the governor general for his assent কিন্তু আমি জানো যে আমি এটা ইন্ডিপেন্ডেন্ট নেশন হৈছিলো আমি নো বেলেগ কোনবা গভর্নর জেনারেলক এসেন্টৰ কাৰণে দিম জানো obviously নিদিও so this is also wrong next কৈছে it was adopted when the interim government approved it কিন্তু এনেকুৱা একো কথা হোৱা নাছিলে interim government একো এপ্ৰুভ কৰা নকৰা তেনেকুৱা একো কথা কনস্টিটিউশনৰ লগত নাছিলে so একাৰণে এটো wrong next কৈছে it was adopted when it received the signature of the president and members of constituent assembly and this is correct final draft junto amar constitutional junto final draft a final draft of the constitution ketia introduce korisile br ambedkar aru ketia full pass hoy goisile on the November 26th 1949 so amar junto final draft hoisile constitution or hetu finally November 26th 1949 ot tak ratify tak pass kori dia goisile aru etu jetia pass kora goisile yak to signature lagibo so tetia 299 members 299 members of the Constituent Assembly he সময়ত আছিল আৰু এই 299 members ৰ ভিতৰত 284 জন প্ৰেজেন্ট আছিল আৰু গুটে কেজনে সিগনেচাৰ দিছিলে আৰু তাৰ ফলতে কি হৈছিল তাৰ ফলতে আমাৰ কনস্টিটিউশন খন এফেক্টত আহি গৈছিল আকৌ কৈছো যে আমাৰ যোনটো ফাইনাল ড্ৰাফট অফ ইন্ডিয়ান কনস্টিটিউশন হেতু ফাইনালি ফুল পাস হৈ গৈছিল অন দা November 26th of 1949 কেনেকে পাস হৈছিল এই সময়ত আমাৰ যোনটো কনস্টিটিউয়েন্ট এসেম্বলি হেতুৱে প্ৰভিন্সিয়াল পাৰ্লিয়ামেন্ট হিচাপে কাম কৰি আছিল সো হে কনস্টিটিউয়েন্ট এসেম্বলিত হে সময় 299 মেম্বাৰস আছিল আৰু এই 299 মেম্বাৰসৰ ভিতৰত 284 were present on that day মানে on 26 November 1949 আৰু এই 284 মেম্বাৰস কেজনে সিগনেচাৰ কৰিছিল আৰু ফাইনালি পাস হৈছিল আমাৰ কনস্টিটিউশন আৰু যেতিয়া কনস্টিটিউশন খন পাস হৈছিল তেতিয়া আমাৰ কনস্টিটিউশন খনত আছিল 395 টা আৰ্টিকলস 5 schedules আৰু 1 preamble so এয়া হৈছে আমাৰ কনস্টিটিউশনৰ কথা এটি এটো হৈ গল এটি আমি নেক্সট কোৱেশ্চনটো চাও নেক্সট কোৱেশ্চন হৈছে which among the following was the chairman of the states committee of constituent assembly মানে states committee বুলে কোন chairperson হেতু ইয়াত খুৰা গৈছে অলৰেডি আমি ফাৰ্স্ট কোৱেশ্চনত চাইছো যে যোনটো states committee আছিল তাৰ chairperson কোন আছিল তাৰ chairperson আছিল ৰাজেন্দ্ৰ প্ৰসাদ so ৰাজেন্দ্ৰ প্ৰসাদ যেহেতু কাৰেক্ট আনসাৰ হয় এবাৰ মই দেখাও দিছো লাগিলে so আমি যদি চাও ইয়াত আমি দেখিলো যে প্ৰথমতে মই মুক নাইকা কৰি দিছো তেতিয়া দেখি পাবো আপোনালোকে সো ইয়াত দেখিলো আমি যে স্টেটস কমিটি জন্তু এই স্টেটস কমিটিৰ চেয়াৰপাৰসন হৈছে জৱাহৰলাল নেহৰু সো আমি দেখিলো যে স্টেট কমিটিৰ চেয়াৰপাৰসন হৈছে জৱাহৰলাল নেহৰু সো ইয়াত যেহেতু কোৱেশ্চনত খুদিছে যে স্টেট কমিটিৰ chairperson কোন so হেতু হ'ব obviously Jawaharlal Nehru so B is the correct answer a very easy question if we have learned those facts that I have mentioned in the first question so etu amar hoy gol next eta ami sao that the Constitution of India as framed by the Constituent Assembly was finally adopted and enacted on চাৰিটা ডেট দিয়া আছে কি ডেট হেতুৱে খুদিছে সো ইয়াত কৈছে যে আমাৰ কনস্টিটিউশন অফ ইন্ডিয়া টু পুৰা বনা হৈ পেলাই কোন দিনাখন ফাইনালি এডপ্ট আৰু এনেক্ট কৰা হৈছিল সো এই এডপ্ট আৰু এনেক্ট কৰা হৈছিল যোন দিনাখন আমাৰ ফাইনাল ড্ৰাফট খনত 284 মেম্বাৰসে সাইন কৰি পেলাই তাক পাস কৰাই দিছিল আৰু এটো কোন তাৰিখে কৈছিল মই অলৰেডি কৈছিল November 26 1949 সো ইয়াত অপশন সি হৈছে 26 November 1949 সো এই কাৰণে সি ইজ দা কাৰেক্ট কোৱেশ্চন আনসাৰ বুঝিছে সি ইজ দা কারেক্ট আনসার না কি 26 জানুয়ারি 1950 দে এটো নহয় এটোহে হয় কারেক্ট কিয় কাৰণ সেই দিনাখনে আমাৰ কনস্টিটিউশন খনত কি কৰা হৈছিল আমাৰ কনস্টিটিউশন খনত 284 জন মেম্বাৰসে সাইন কৰি পেলাই তাক পাস কৰি দিছিল সো সেই কাৰণে সেই দিনাখনে আমাৰ কনস্টিটিউশন খন এডপ্ট আৰু এনেক্ট হৈছিল কিন্তু 26 নৱেম্বৰ 1949 তে আমাৰ কনস্টিটিউশন খনৰ গুটেখিনি প্ৰভিজন এফেক্টত আহা নাই গুটেখিনি এফেক্টত আহিছে এই তাৰিখৰ পৰা 26 জানুৱাৰী 1950 পৰা কিন্তু তেতিয়াও কনস্টিটিউশন খনৰ বহুত প্ৰভিজনস 26 নৱেম্বৰৰ পৰা এফেক্টত আহি গৈছে ঠিক আছে সো এটো আমি বুজিলোৱে এতিয়া আমি নেক্সট কোৱেশ্চনটো চাও Next question কৈছে the members of the Constituent Assembly are ইয়াত মানে members যোনখিনি আছিল Constituent Assembly সেইখিনি membersৰ ওপৰত কিছুমান question খুদা গৈছে এতিয়া আগতে আমি সৰি membersৰ বিষয়ে অলপমান চাই লওঁ এতিয়া যি সকল members হৈছে Constituent Assembly সেই members খিনিক আমি দুটা পাৰ্টত ডিভাইড কৰিব পাৰো কিছুমান members আছিল কোৰ princely statesৰ হয় আৰু কিছুমান members আছিল কোৰ British India territoriesৰ
So princely states or ji সকল members আছিলে এই members সকলক so princely states or পাটো কিছুমান members যাব constituent assembly so এইবিলাক memberক কোনে nominate কৰিছিলে এইবিলাক memberক select কৰিছিলে rulers of the princely states so princely states or ruler বিলাকে princely state or representatives বিলাকক select কৰিছিলে আৰু british india ji সকল british india পৰা ji সকল মানুহ গৈছিলে constituent assembly সিহঁতক কেনেকৈ select কৰা গৈছিলে so সিহঁতক select কৰা গৈছিলে এনেকে প্ৰকাৰত representatives of each community was elected by the members of that community মই বুজাই দিম গুটেটো in the legislative assembly so কি হল এতিয়া আমাৰ যোনটো constituent assembly তাতো members লাগিব so members খিনি কিছুমান members আহিব princely states ৰ পৰা আৰু কিছুমান members আহিব british india territories ৰ পৰা princely states ৰ পৰা যি সকল members আহিছিলে সেইবিলাকক princely states ৰ যি সকল rulers সিহঁতে select কৰিছিলে কিন্তু british india ৰ পৰা যি সকল ruler যি সকল মানুহ আহিছিলে সেই সকলক কেনেকৈ select কৰা হৈছিলে প্ৰথমতে british india territory বিলাকত আছিল legislative assembly so এই legislative assembly different community different মানুহ আছিল so এটা কমিউনিটিৰ যি সকল মানুহ আছিল সিহঁতে সেই কমিউনিটিৰে বেলেগ এজন মানুহ সেই কমিউনিটিৰে বেলেগ এজন মানুহক সিলেক্ট কৰিছিল টু ৰিপ্ৰেজেন্ট দ্যাট কমিউনিটি ইন দা কনস্টিটিউয়েন্ট অ্যাসেম্বলি বুজিছে সো হেতু হৈছে কথাটো মানে ব্ৰিটিছ ইণ্ডিয়া টেৰিটৰীৰ পৰা ৰিপ্ৰেজেন্টেটিভস অফ ইচ কমিউনিটি হিন্দু মুসলিম আৰু শিখ ৰিপ্ৰেজেন্টেটিভস অফ দিস হিন্দু Muslim and Sikh communities was elected by a member of that community in the legislative assembly বুজিছে এটো so this is the main thing so এতিয়া আমি অপশন গিটা চাও the members of constituent assembly were directly elected by the people কিন্তু ইয়াতো ডাইৰেক্ট ইলেক্টেডৰ কথা কোৱা নাই কাৰণ এপিনেটো ৰুলাৰে সিলেক্ট কৰিব আৰু ইপিনে ৰিপ্ৰেজেন্টেটিভস অফ ইচ কমিউনিটি সিলেক্ট কৰিব ইয়াত কোন ডাইৰেক্ট বাই দা পিপলৰ কথা কোৱা হৈছে নাই হোৱা so wrong nominated by governor general একো nominated by governor generalৰ কথা কোৱা নাই so wrong তাইছত কৈছে elected by the legislature of various provinces and nominated by the rulers of princely states হেতুৱে কথা মই কৈছো so this is right next কৈছে nominated by the congress and muslim league এটোৰ কথাও কোৱা নাই so this is wrong so the correct answer is c এতিয়া আমি চালো এটো কথা আমি বুজি পালো হয়নে so এইখিনিতে মই আপোনালোকক ক'ব বিচাৰিছে যে যদি আপোনালোকৰ কিবা ডাউট আছে মই পঢ়োৱা ওয়েটত বা যদি আপোনালোকে ভাবিছে যে আমি কিছুমান ইমপ্ৰুভ কৰিব লাগে সো আপোনালোকে আমাক জনাবচোন কমেন্ট সেকশনত আমি আপোনালোকৰ কমেন্ট সেকশনখিনি পঢ়ি পেলাই যদি আপোনালোকৰ জিনখিনি আপোনালোকৰ ডাউটস বা যোনখিনি আপোনালোকক লাগে যদি আমি গম পাও আমি তেনেকৈ আমাৰ লেকচাৰ ডেভেলপ কৰিবলৈ অলপ সুবিধা পাও সো সেই কাৰণে আপোনালোকৰ যদি কিবাও ডাউট আছে আপোনালোকে আমাক জনাব আৰু আমি নিশ্চয় সেইখিনি আমাৰ ফিউচাৰ লেকচাৰত সেইখিনি ইনকৰ্পোৰেট কৰিবলৈ ট্ৰাই কৰিম so now that being said let us jump to the next question and that is the seventh question Seventh question is very easy. Yat koise which among the following was the constitutional advisor to the Constituent Assembly? Etia amar jeta Constituent Assembly bonisile ei Constituent Assembly ejon advisor dorkar hol. So ei advisor jon kon hetue khoda hoise aru ei advisor jon hoise B.N. Rao. Kun hoise B.N. Rao. So C is the correct answer B.N. Rao. Etia ei B.N. Rao jone India Constitution khonor kisman problems or bishoye koisile. এই প্ৰবলেমছ বিলাক কি হেখিনি আমি বেলেগ এদিন যদি মেইনছৰ ক্লাস কৰো মেইনছৰ যদি এনেকৈ কোৱেশ্চন কৰাও তেতিয়া মই তাত কম যে বিএন ৰাওয়ে কিনো নেগেটিভ পইণ্ট কৈছিলে about our constitution হেখিনি আমি তেতিয়া চাম বা যেহেতু আমি এটা প্ৰিলিমছ ওৰিয়েন্টেড কৰি আছো so no point in studying about that so now let's jump to the next question so here is the next question hetu hoise about objective resolution yat koise which among the following moved the objective resolution in the Constituent Assembly objective resolution no kune move korisile hetue khudise aru objective resolution kune move korisile Pandit Jawaharlal Nehru so C is the correct answer etia ei je objective resolution ei objective resolution or uporot base kori amar preamble khon tayar kora hoise aru ei objective resolution ot ase kisuman objectives that were to be achieved by the country India so India ki achieve koribo lage India ekhon kenekwa nation hobo lage gutekhini ei objective resolution khonote likha ase ঠিক আছে so this is also another easy question so এতিয়া আমি next question চাও question number 9 আৰু এই question number 9 হৈছে assertion reasoning type of question so assertion reasoning type of question ত প্ৰথমতে এটা assertion দিয়া হয় তাৰপিছত এটা reason দিয়া হয় খুদা হয় যে এই যোনটো reason আৰু এই assertion দুটাই শুদ্ধ নে কোনবা এটা শুদ্ধ আৰু কোনবা এটা ভুল আৰু যদি দুটাই শুদ্ধ হয় তেতিয়া এটো খুদা হয় যে is the reason the correct explanation of the assertion ঠিক আছে so এতিয়া আমি assertion to চাও assertion to কোৱা হৈছে
যে Constituent Assembly of 1946 was not selected on the basis of universal adult franchise. So এটো কারেক্ট হয় আমি কৈছিলো যে Constituent Assembly খন কি হৈছে মানুহে ডাইরেক্ট ভোট দিয়া নাই ডাইরেক্ট ভোট মানে universal adult franchise নাই সো এই কাৰণে assertion correct. Next reason কৈছে Constituent Assembly was constituted under the scheme formulated by Cabinet Mission Plan. So আমি দেখিলো যে Cabinet Mission Planৰ মতে তো Constituent Assembly তৈয়াৰ কৰা হৈছে সো এই কাৰণে এটো কারেক্ট. So আমি দেখিলো যে both assertion and reason are correct. ঠিক আছে সো আমি দেখিলো যে দুটাই কারেক্ট. সো এতিয়া আমি দুটা কারেক্ট যেটি আমি দেখিলো তেতি আমি নেক্সট চাব লাগিব যে is the assertion the correct explanation of the reason. If the reason is the correct assertion, if the reason is the correct explanation of the assertion, slip of tongue হৈ গৈছে মানে আমি এতিয়া এটো চাব লাগিব যে যোনটো স্টেটমেন্ট সেকেন্ড যোনটো a statementটোৱে কারেক্টলি assertionটোৰ কথা কয় নে নকয় হেতুই আমি এতিয়া চাব লাগিব সো এতিয়া আমি হেতু চাম সো এতিয়া আমাৰ যোনটো ৰিজন সেই ৰিজনত দিয়া আছে যে the Constituent Assembly was constituted under the scheme formulated by Cabinet Mission আৰু Cabinet Mission planতে দিয়া আছিল Constituent Assembly কেনেকে তৈয়াৰ কৰা হ'ব আৰু এই Constituent Cabinet Mission planতে দিয়া হৈছিল যে ইয়াত princely stateৰ মানুহ এনেকে নমিনেট কৰিব বেলেগ এটা মানে ব্ৰিটিছ ইণ্ডিয়া টেৰিটৰি মানুহখিনি এনেকে নমিনেট কৰিব সো গুটেখিনি কথা লিখা আছিল সো তাতে দিয়া আছিল যে ডাইৰেক্ট ইলেকশন নহয় সো এই কাৰণে assertion is the correct reason is the correct explanation of the assertion so এই কাৰণে option A is the correct answer to this particular question so আমি দেখিলো ইয়াত এটো correct এতিয়া আমি চাও next and final question of the day আৰু হেতু হৈছে regarding two statements that are given ইয়াত প্ৰথমত কোৱা হৈছে যে Dr. Sachidananda Sinha was elected as the provincial president of Constituent Assembly. এতিয়া যেতিয়া Constituent Assembly বনিছিলে তেতিয়া Constituent Assembly কি কৰা হল Constituent Assembly দৰকাৰ হল এজন provincial বা temporary president. So তেতিয়া French practice follow কৰা হল আৰু French practiceত কি কৰা হয় যোনজন সবতকে oldest মানুহ তেখেতকে পাতা হয় প্ৰেসিডেন্ট সো সেই কাৰণে সেই সময়ৰ সবতকে oldest মানুহ আছিল ডক্টৰ সচিদানন্দ সিনহা আৰু সেই কাৰণে তেখেতক পাতা হল provincial president সো এই কাৰণে 1 is correct so 1 to correct হৈ গল এতিয়া আমি সেকেন্ড কোৱেশ্চন চাও ইয়াত কৈছে H.C. Mukherjee was elected as the vice president of the Constituent Assembly এতিয়া চাওক কথা এটা Constituent Assembly বনি গল তেতিয়া Constituent Assembly দুটা কাম আছে এটা হৈছে Constituent Assembly কাম যোনটো মেইন কাম কনস্টিটিউশন বনোৱা আৰু নেক্সট কাম হৈছে Constituent Assembly should also function as the provisional parliament so দুটা কাম আছিল Constituent Assembly যেতিয়া provisional parliament হিচাপে যেতিয়া কাম কৰিছিল Constituent Assembly তেতিয়া তাৰ প্ৰেসিডেন্ট আছিল G.V. Mavalankar আৰু যেতিয়া Constitution খন বনোৱাৰ কাম কৰিছিল তেতিয়া তাৰ প্ৰেসিডেন্ট আছিল Rajendra Prasad কোন আছিল Rajendra Prasad আৰু তাৰ লগতে ভাইস প্ৰেসিডেন্ট কোন আছিল সেই সময়ত H.C. Mukherjee ঠিক আছে H.C. Mukherjee আছিল Constitution খন বনোৱাৰ টাইমত ভাইস প্ৰেসিডেন্ট ইয়াত কৈছে H.C. Mukherjee was elected as the vice president of the Constituent Assembly and that is correct so এই কাৰণে 2 is also correct এই কাৰণে both 1 and 2 are correct so C is the correct answer so এতিয়া লকে আমি অলৰেডি 10টা কোৱেশ্চন কৰিলো সো আশা কৰো আপোনালোকে গুটেখিনি এই কোৱেশ্চনখিনি কৰিব পাৰিছে যদি কৰিব পৰা নাই একো নাই আপোনালোকে তো অপচনখিনি চাই পেলাই সলভ কৰিবলৈ পাৰিছে সো মই আকৌ কৈ দিছো যে if you want to download the PDF of this particular file then you can download it from my Telegram channel that is study with Amlan আৰু এই পাৰ্টিকুলাৰ যোনটো চ্যানেল ইয়াত আপোনালোকে এইখিনি PDF তো পাবই ফিউচাৰৰ PDF খিনিও পাব আৰু আগতে মই যোনখিনি ক্লাস লৈছো প্লাস certain important PDFs গুটেখিনি আপোনালোকে এই Telegram চেনেলত পাই যাব so if you want to download this particular file or any files then you can directly go to this particular Telegram channel and download the same যদি আপোনালোকৰ কিবা ডাউট আছে আপোনালোকে গুটেখিনি আমাৰ কমেন্ট সেকশনত জনাব আৰু আপোনালোকে এই চেনেলটোত গৈ পেলাই ইয়াত কমেন্ট সেকশনত আপোনালোকে লিখি পেলাই আপোনালোকৰ ডাউট বা আপোনালোকে মোৰ লগত ডাইৰেক্ট কানেক্ট কৰিব পাৰে মই যদি আপোনালোকক কিবা হেল্প কৰিব পাৰো I will be more than happy so যদি আপোনালোকক কিবা এটা সাবজেক্টত কিবা হেল্প লাগে then you can reach me out there so এইখিনি হৈছে কথা now I would want all of you to know about certain courses that are being launched by eKuhipath At first, I would want you all to learn about our daily quiz program. So, আমি এটা daily quiz পাতো যত আমি 10টা MCQs solve কৰাও। এইখিনি আমি solve কৰাই আছো from 6 July 2024 আৰু every week যোনখিনি winners হয় সিহঁতক আমি prize দিও around 5000 rupees worth prize দিও। আৰু ইয়াত আমি 8টা question Prelims leveler static portion পৰা আৰু দুটা current affairs question সুধো। So আপোনালোকে যদি এই কোৰ্সটো জয়েন কৰিবলৈ মন তেন্তে আপোনালোকে আমাৰ
এই পাৰ্টিকুলাৰ ৱেবছাইট www.eKuhipath.com জইন কৰি পেলাই আপোনালোকে এই কুৱেশ্যনছখিনি চাব পাৰে After that, I would want you all to learn about our crash course program. So, আপোনালোকৰ যেহেতু preparation to basically streamline হয়, so আমি eKuhipath লৈ আহিছো এটা crash course program that will be available to you at a cost of 7,999 only. Yat ami one-on-one mentorship, 90 hours of live classes, 150 hours of lectures, 1500 MCQs aru bohutu facilities dim. So apnalokok jodi ei crash course or dorkar hoy apnaloke join korok aru apnaloke yar bishoy odhik janibo pare from our website www.eKuhipath.com. Yar already eta batch start hoy goise aru ami notun batch karone admission open kori diso, so apnaloke joldi join korok. ইয়াৰ লগতে মই ক'বলৈ বিচাৰিছো about our year long test series program যোনটোৰ নাম হৈছে Pursuit 365 সো আপোনালোক সকলোকেতো যদি আপোনালোকে প্ৰিপেয়াৰ কৰি আছে তেতিয়াতো সো সেইটো ভাবিয়ে আমি আনিছো Pursuit 365 যত আমি আপোনাক বিভিন্ন টেষ্ট সিৰিজ খিনি আপোনাৰ ওচৰত লৈ আহিম যত আমি টোটাল MCQs টেষ্ট কৰাম 52 মই প্ৰথমত মোক নাইকা কৰি দিছো তাৰপিছত আমি ডেসক্ৰিপটিভ টেষ্ট লম 50টা আসাম স্পেসিফিক প্ৰিলিমছ টেষ্ট লম 3টা আসাম স্পেসিফিক মেইনছ টেষ্ট লম 6টা আৰু বহুতো টেষ্ট সিসেটৰো 10টা টেষ্ট আছে সো এই গুটেখিনি আপোনালোকে গুটেখিনি লাভ কৰিব পাৰিব এট জাস্ট আ কষ্ট অফ 9,999 কিন্তু আপোনালোকক যদি এটা পাৰ্টিকুলাৰ মডিউল হে লাগে যেনেকৈ ধৰিলক আপোনাক খালি সিসেট টেষ্ট হে লাগে সো সিসেট টেষ্টটো আপোনালোকে জাস্ট 2000 টকাতে পাই যাব ঠিক তেনেদৰে এথিক্সৰ 95 টা কোৱেশ্চনছৰ টেষ্টটো আপোনালোকে 999 তে পাই যাব সো এনেকে আপোনালোকে ইন্ডিভিজুৱেল টেষ্টখিনিও কিনিব পাৰে সো হিয়াই হৈছে আজি এই গুটে লেকচাৰৰ কথাখিনি সো মই আকৌ কৈছো আপোনালোকৰ যদি কিবা ডাউট আছে দেন আপোনালোকে আমাক কমেন্ট সেকশনত লিখি আপোনাক জনাব পাৰে যাতে আমি আৰু ডেভেলপ কৰিব পাৰো আৰু যদি আপোনালোকক এই লেকচাৰৰ PDF লাগে বা অন্য লেকচাৰৰ যদি PDF লাগে যোনখিনি মই পঢ়াইছো এভৰিথিং উইল বি এভেইলেবল ইন মাই টেলিগ্ৰাম চেনেল that is study with Amlan ইয়াত গৈ পেলাই আপোনালোকে এইখিনি ডাউনলোড কৰিব পাৰে সো that's it from my side see you again in the next lecture tomorrow bye bye in the same time